হয়, আমি আজি উপস্থিত আছো গড়চুকৰ পামহিস্থিত ডাকিনী পাহাৰত অৱস্থিত যে ভীমাশংকৰ মন্দিৰ। ভীমাশংকৰ মন্দিৰৰ ষষ্ঠাদশ জ্যোতিৰ্লিংগ দৰ্শন কৰিবলৈ লাখ লাখ ভক্তই ভিৰ কৰিছে ৰাতিপুৱাৰ পৰা। আমি সতীৰ্থক দেখাবলৈ অনুৰোধ জনাম সেই দৃশ্য, যি আজি শাওনৰ যিহেতু আজি প্ৰথমটো সোমবাৰ আৰু পবিত্ৰ শাওনৰ প্ৰথমটো সোমবাৰে অসম তথা গুৱাহাটীৰ বিভিন্ন শিৱ মন্দিৰৰ লগতে যি গড়চুকৰ পামহিস্থিত এই ভীমশংকৰ মন্দিৰতো ভক্তৰ লানি নিচিগা সোঁত বোৱা পৰিলক্ষিত হৈছে। সকলোৱে নিজৰ নিজৰ ইষ্ট দেৱতা মহাদেৱক পূজা কৰিবলৈ আজি দিনটোত আহি ভিৰ কৰিছে যি ভীমাশংকৰ দেৱালয়ত। আমি আপোনালোকক দেখুৱাইছোঁ ভীমাশংকৰ দেৱালয়ৰ সেই দৃশ্য, যি লোকে লোকাৰণ্য হৈ পৰিছে। তেওঁলোকে 2 কিলোমিটাৰতকৈও অধিক বাট তলৰ পৰা খোজকাঢ়ি অহা আমি পৰিলক্ষিত কৰিছোঁ। আৰু আমি ইফালে সতীৰ্থক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। তেওঁলোকে ভক্তগণ ৰাইজে ইফালে বন্তি প্ৰজ্বলন কৰিছে, আমি সতীৰ্থক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। তেওঁলোকে মনৰ আশা পূৰণ হওক বুলি, বছৰটো ভালে যাওক বুলি লাখ লাখ ভক্ত আহি উপস্থিত হৈছে আৰু তেওঁলোকে বন্তি প্ৰজ্বলন কৰিছে। আমি আপোনালোকক দেখুৱাইছোঁ আৰু ইয়াত যি ডাকিনী পাহাৰস্থিত ভীমাশংকৰ দেৱালয় বাইক, আমি কিছু ভক্তগণ ৰাইজৰ কথা পাতিবলৈ যত্ন কৰোঁ। মই জৰুৰ পৰা আহিছোঁ, প্ৰত্যেক বছৰে আহোঁ। মহাদেৱত গোটেই অসমবাসী হৈ সব ফালে কুশলে হওক, সব ফালে কুশলে থাকক। আৰু মই 6টাৰ পৰা লাইন ধৰিছোঁ, 4.5 ঘণ্টা লাইন ধৰিছোঁ দৰ্শন হওক। ভাল লাগিছে, খুবেই ভাল লাগে। ইতিমধ্যে ভক্তগণ ৰাইজৰ লগত কথা পাতিবলৈ যত্ন কৰিলোঁ, আৰু আছে আমাৰ সৈতে ভক্তগণ ৰাইজ, আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰোঁ। আমি ইয়াৰে লোকেল হয়, আহোম গাঁও। হয়, ভাল লাগে, আমি আহোঁ, আহি পেলাই আমাৰ যি মনোকামনা এইটো পূৰণ হয়, সেইকাৰণে অহা গৈছে। সেইকাৰণে মানুহৰ আস্থাটো বেছি, সেইকাৰণে ইমান মানুহ হোৱা হৈছে এতিয়া, আস্থাটো বেছি হোৱাৰ কাৰণে। কিবাটো বহুত কিবাৰ পৰা আজি চাওক, আপোনাৰ একদম গণেশ মন্দিৰ চণেশ মন্দিৰ পাৰ হৈ গৈছে, 1 লাখৰ ওপৰত হ'ব লাগে। হ'ব, তেওঁলোকে ইতিমধ্যে জনাইছে যে 1 লাখৰ ওপৰ ভক্তৰ ভিৰ ইতিমধ্যে সমাগম হ'ব আজি। আমি আৰু সতীৰ্থক কিছু দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাম, আৰু আগবাঢ়ি যাবলৈ চেষ্টা কৰিম। যি পূজা অৰ্চনা ইয়াতে চলি আছে, যি ভীমাশংকৰ দেৱালয়ত যি পূজা অৰ্চনা চলি আছে, আমি তেওঁলোকৰ যি প্ৰশাসনিক ৰুল আছে, তেওঁলোকৰ যি প্ৰশাসনিক নিয়মাৱলী আছে, সেই নিয়মাৱলী আমি ভংগ নকৰোঁ। তেওঁলোকে যি ভক্তৰ লানি নিচিঙা সোঁত বৈছে, আমি আপোনালোকক পোনপটীয়া সম্প্ৰচাৰ দেখুৱাবলৈ অনুৰোধ জনাম। লাখ লাখ ভক্তৰ ইয়াত লানি নিচিঙা সোঁত বৈছে, যি ইয়াত লগতে ভক্তৰ লানি নিচিঙা সোঁত বোৱা পৰিলক্ষিত কৰি প্ৰশাসনে যি অগ্নিনিৰাপক বাহিনী আৰু প্ৰশাসনৰ যি ব্যৱস্থা বুলি তেওঁলোকে ৰূপায়ণ কৰিছে, আমি আৰু কিছু লোকৰ সৈতে তেওঁলোকৰ মন্তব্য লৈছে। মই আদাবাৰী তিনিআলিৰ পৰা, মই লাষ্ট টাইম আহিছিলোঁ, কিন্তু বেলেগ দিনত আহিছিলোঁ, ছেটাৰডে। আজি মানডে তাহা নাই, আজিতো মানে সাংঘাতিক ভিৰ। আমি 6:30ৰ পৰা থিয় হৈ আছোঁ, 6:30ৰ পৰা লাইনত থিয় হৈ এতিয়া আমি দৰ্শন পালোঁ, কিন্তু দৰ্শনটো একেবাৰে মানে 1 মিনিটৰো নহয় আৰু, সোনকালে হৈ যায়। ভাল লাগিছে আৰু, খুব ভাল লাগিছে, মানে আমি গোটেইকেইটা ফ্ৰেণ্ড আমাৰ গ্ৰুপ মিলি আহিছোঁ। তেওঁলোকে জনাইছে ৰাতিপুৱা 6:30 বজাৰ পৰা তেওঁলোকে যি লাইন পাতিছে, আৰু সেই লাইন তেখেতসকলে অতিক্ৰম কৰি এতিয়া তেখেতসকলে এই মন্দিৰ দৰ্শন কৰিবলৈ সক্ষম হৈছে। আমাৰ লগত আছে আৰু কিছু ভক্তগণ ৰাইজ, আমি তেওঁলোকৰ পৰা কিছু কথা জানিবলৈ হৈছে। আমি চাংচেৰীৰ পৰা আহিছোঁ, প্ৰত্যেক বাৰে আহোঁ। প্ৰথম দিন ভাল লাগিছে, ভক্তপ্ৰাণ ৰাইজ আহিছে, সেইটো কাৰণে খুবেই ভাল লাগিছে। আপোনালোকক দেখুৱাইছোঁ যি ভিৰ, আৰু সকলোৱে এটাই কামনা কৰি আহিছে যে তেওঁলোকৰ যাতে বছৰটো তেওঁলোকৰ ভালে ভালে যায়, তেওঁলোকৰ যাতে বছৰটো ভালে ভালে যায়, সকলো ৰোগ ব্যাধি নাশ কৰি মহাদেৱে যাতে তেওঁলোকক ভালে ভালে ৰাখে। আৰু আমি ইতিমধ্যে দেখুৱাইছোঁ যে লোকে লোকাৰণ্য হৈ পৰিছে শিৱ মন্দিৰ, যিহেতু এক অলৌকিক বিশ্বাস আছে যে ভগৱান মহাদেৱৰ শৰণাপন্ন হ'লে বা মহাদেৱৰ আগত পবিত্ৰ মনে ভক্তি কৰিলে মহাদেৱে সকলোৰে ভক্তিক শুনে, সকলোৰে প্ৰাৰ্থনা শুনে। সেই দৃশ্য আমি আপোনালোকক পোনপটীয়াভাৱে দেখুৱাই আছোঁ।